নমস্কাৰ আপুনি চাই আছে দুপৰ শিৰোনাম মই জয়ন্ত মাধৱ গোস্বামী নৈশ বাছত সৰ্বস্বান্ত গৌৰৱ বৰা নামৰ এজন যুৱক কৌশলেৰে চুৰি কৰিলে গৌৰৱ বৰা নামৰ যুৱকজনৰ লেপটপ লেপটপৰ সলনি বেগত সুমুৱাই থলে কাঠৰ টুকুৰা ৰুদ্ৰাক্ষ নামৰ নৈশ বাছত সংঘটিত হ'ল এই ঘটনা তিতাবৰৰ পৰা গুৱাহাটীলৈ আহি আছিল গৌৰৱ বৰা নামৰ যুৱকজন বিকল হৈ আছে বাছখনৰ ভিতৰৰ চি চি টিভি ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে ভুক্তভোগী যুৱকজনে টিভিৰ পৰ্দাত আপুনি প্ৰত্যক্ষ কৰা এই তক্তাখন বেগত ভৰাই বেগৰ পৰা লেপটপ লৈ উঠাও হ'ল দুৰ্বৃত্ত নৈশ বাছত সংঘটিত হ'ল এই ঘটনা নৈশ বাছত যাত্ৰা কৰোঁতে আপুনি হওক সাৱধান এই মুহূৰ্তত এটা খবৰ আমি জনাইছোঁ ৰুদ্ৰাক্ষ নামৰ নৈশ বাছত তিতাবৰৰ পৰা গুৱাহাটীলৈ আহি আছিল গৌৰৱ বৰা নামৰ যুৱকজন কিন্তু অতি কৌশলেৰে চোৰে লেপটপ লৈ উঠাও হ'ল নৈশ বাছৰ পৰা বাছখনত চি চি কেমেৰা সংযুক্ত হৈ আছে কিন্তু চি চি কেমেৰা বিকল হৈ থকাৰ বাবে দুৰ্বৃত্তৰ কোনো সন্ধান এই পৰ্যন্ত লাভ কৰিব পৰা হোৱা নাই মহানগৰী বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী গৌৰৱ বৰাই মই যোৱা নিশা আপোনাৰ ৰুদ্ৰাক্ষ নামৰ বাছখনৰ পৰা বৰুৱা চাৰিআলিত টিকেট কৰি মই গুৱাহাটী মহিলা আহিছিলোঁ তো যেতিয়া মই আপোনাৰ মোৰ ছিট নম্বৰ আছিল 10-10ৰ পৰা যেতিয়া মই বেগটো ৰাখোঁ মোৰ যোনটো হাতত ৰখা বেগ তাত এটা লেপটপ আছিল যেতিয়া মই খানাৰ পৰা নামিলোঁ বাছৰ পৰা সকলো যাত্ৰীৰ লগত তেতিয়া মই জাষ্ট বেগটো নামিলোঁ চেক কৰোঁতে দেখিছোঁ তাতে লেপটপটো মোৰ নাই লেপটপৰ সলনি এখন কাঠৰ তক্তা ভৰোৱা আছে যিটো মই আজি কেইদিনমানৰ পৰা ফেচবুকত মই পাই আছিলোঁ প্ৰায় 2-3টা এনেকুৱা কেছ আছিলে যে লেপটপটো চুৰি হৈ যায় তাৰ সলনি এখন আপোনাৰ কাঠৰ তক্তা থাকে এতিয়া মোৰ প্ৰশ্নটো হ'ল তাতে চি চি কেমেৰা আছে চি চি কেমেৰা থকাৰ পিছতো চি চি কেমেৰাই কাম নকৰে যেতিয়া মই বাছৰ কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিলোঁ তেওঁলোকৰ ধৰণৰ কোনো ধৰণৰ মই উত্তৰ নাপালোঁ আৰু লগতে এটা কথা ক'ব বিচাৰিছোঁ যে তাৰ লগত যিকেইজন মানুহ আছিলে ধৰক যিকেইজন পেছেঞ্জাৰ আছিলে গোটেইকেইজন পেছেঞ্জাৰে বোলে টিকেট কৰি আহিছে তেনে ক্ষেত্ৰত মই জনাব বিচাৰিছোঁ ভাৰত বেঞ্চ বা মাৰ্চিডিজৰ নিচিনা এখন বাছত সকলো সম্বন্ধ ধৰণৰ মানুহে উঠে তেনে ক্ষেত্ৰত এনেকুৱা ধৰণৰ ঘটনা কেনেকৈ হ'ব পাৰে মই সেইটোৱে আচৰিত হৈছোঁ ধাৰাবাহিক ডকাইতি কাণ্ডৰ বিৰুদ্ধে চাহ জনজাতি ছাত্ৰ সন্থাৰ প্ৰতিবাদ তিনিচুকীয়াৰ বাঘজান থানা ঘেৰাও কৰি উত্তাল প্ৰতিবাদ চাহ জনগোষ্ঠীয় লোকসকলৰ উল্লেখযোগ্য যে ডুমডুমা বাঘজান বৰডুবি আদি অঞ্চলত সঘনাই সংঘটিত হ'বলৈ ধৰিছে এটাৰ পিছত আনটো ডকাইতি কাণ্ড এই ডকাইতি কাণ্ডত জড়িত দুৰ্বৃত্ত কৰায়ত্ত কৰা তথা ডকাইতি কাণ্ড ৰোধ কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে আৰক্ষী প্ৰশাসন যাৰ বাবে সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ ডুমডুমা আঞ্চলিক সমিতিৰ উদ্যোগত কেইবাটাও শাখা সমিতিৰ সহযোগত বাঘজান থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে এই অঞ্চলসমূহত সঘনাই সংঘটিত হৈ থকা ডকাইতি কাণ্ডৰ লগত জড়িত দুৰ্বৃত্তক অতি শীঘ্ৰে কৰায়ত্ত কৰি কঠোৰ শাস্তি বিহাৰ লগতে জনসাধাৰণক সুৰক্ষা প্ৰদান কৰিবলৈ চৰকাৰ তথা প্ৰশাসনক সংগঠনটোৱে দাবী জনায় ৰাতি প্ৰায় 12টামান বজাত কিছুমান দুষ্কৃতিকাৰী ব্যক্তিয়ে অস্ত্ৰ শস্ত্ৰ লৈ আমাৰ ৰমেশ ভূমিজৰ ঘৰত সোমাই তেখেতসকলৰ ঘৰৰ বয় বস্তু লণ্ডভণ্ড কৰাৰ লগতে টকা 20,000 টকা তেখেতসকলে কাঢ়ি লৈ যায় তাৰ দুদিনৰ পাছতে আমাৰ দৈজান গাঁৱৰে চাৰিজনীয়া এক মহিলাসকলে আহি পেলাই বজাৰ হাট কৰি মেলি ঘৰ যোৱাৰ সময়তে ৰাস্তাতে আৰু চাৰিজনমান যুৱক আহি অচিনাক্ত যুৱক আহি তেখেতসকলৰ পৰা বজাৰ কৰি নিয়া বস্তুবিলাকো তেখেতসকলে কাঢ়ি নিছে গতিকে আজি আমি অসম ছাত্ৰ সন্থাই আজি আমি দুখ প্ৰকাশ কৰিছোঁ যে আমাৰ বাগজান থানাৰ অন্তৰ্গত এখন এটা থানা থকাৰ উপৰিও তেখেতসকলে কোনো ধৰণৰ আমাৰ এই বাগিচাৰ মানুহৰ মাজত যি অত্যাচাৰ হৈ আছে এই ক্ষেত্ৰত তেখেতসকলে কোনো ধৰণৰ কাৰ্যসূচী হাতত লোৱা নাই আছুৰ নতুন সভাপতি সাধাৰণ সম্পাদক নিৰ্বাচিত দীপাংক কুমাৰ নাথ আছুৰ পুনৰ সভাপতি হিচাপে নিৰ্বাচিত হয় আনহাতে আছুৰ সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হ'ল শংকৰ জ্যোতি বৰুৱা আছুৰ বিষয় বাছনি সভাত নিৰ্বাচিত হ'ল আছুৰ সভাপতি আৰু সাধাৰণ সম্পাদক আনহাতে এতিয়াও সিদ্ধান্ত ৰাজহুৱা কৰা নাই আছুৰ মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই আছুত থাকিবনে পৰৱৰ্তী সময়তহে জনাব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই তেওঁৰ সিদ্ধান্ত এতিয়াও ৰাজহুৱা কৰা নাই আৰু কিছু সময় বিচাৰিছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই আনহাতে কা বিৰোধী স্থিতিত অটল থাকিব আছু নতুনকৈ দায়িত্ব লৈ এই কথা ঘোষণা কৰে আছুৰ সভাপতি দীপাংকৰ নাথ আৰু সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাই দায়িত্ব লৈয়ে দুলীয়াজানৰ শ্বহীদ বেদীত বন্তি প্ৰজ্বলন কৰিলে আছুৰ নেতৃত্বই দুলীয়াজানত নতুন সভাপতি সম্পাদকক লৈ বিজয় ৰেলী উলিয়াই আছুৱে নতুন সভাপতি আৰু সম্পাদকক শুভেচ্ছা জ্ঞাপন কৰে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই
আছো নবনির্বাচিত কার্যনির্বাহক সমিতির ক্রমে উপসভাপতি হিসাবে নির্বাচিত বিপুল রাভা, প্রকাশ চন্দ্র দাস, মানিক গগৈ, নবজ্যোতি রায় আর উদ্দীপজ্যোতি গগৈ, সহ সাধারণ সম্পাদক ক্রমে ধর্মেশ্বর দাস, জয়ন্ত কুমার ভট্টাচার্য, জুল খাউন্ড, প্রাঞ্জল ভূঁয়া আর উৎপল শর্মা, কার্যালয় সম্পাদক সমুদ্র পাটগিরি, মুখ্য সাংগঠনিক সম্পাদক অভিবর্তন গোস্বামী। কার্যনির্বাহকত মই সভাপতির দায়িত্ব দিছিলোঁ, মই সেই দায়িত্ব পালন কৰিছিলো। গতিকে মোক আজি পুনৰ এই দায়িত্ব বাবে মোক যোগ্য বুলি ভাবি তেখেতসকলে নির্বাচিত কৰিছে। গতিকে আমি সুকলমে পাৰ কৰি লৈ যাব লাগিব। শংকৰজ্যোতি বৰুৱাই দুলীয়াজান অধিবেশন সাকসেসফুলি অনুষ্ঠিত কৰিছে আৰু ইয়াৰ সকলো লোকে শংকৰজ্যোতি বৰুৱাৰ সদৌ অসম ছাত্র সন্থাত তেখেতে নেতৃত্ব লব লাগে বুলি দাবি জনাইছিল আৰু প্ৰত্যেকৰে মনৰ ইচ্ছা যে শংকৰজ্যোতি বৰুৱাই নতুন প্ৰজন্মক যিখিনি ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা আছে তেওঁলোকক ৰিপ্ৰেজেণ্ট কৰি ভৱিষ্যতে এক গতিশীল দিশত আগবঢ়াই লৈ যাব পাৰিব বুলি আমি বিশ্বাস কৰোঁ আৰু জাতীয় জীৱনক আপোচহীনভাৱে আগবঢ়াই লৈ যাবৰ কাৰণে সদৌ অসম ছাত্ৰ সন্থাত মই থকা দিনলৈকে মই চেষ্টা কৰিম আৰু শংকৰজ্যোতি বৰুৱা নতুন প্ৰজন্মৰ এগৰাকী অত্যন্ত সম্ভাৱনাপূৰ্ণ যুৱক। আপোনালোক আটায়ে জানে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল। গতিকে শংকৰজ্যোতি বৰুৱাৰ এই অধিৱেশনৰ অভ্যৰ্থনা সমিতিৰ সাধাৰণ সম্পাদক আছিল। আপোনালোক আটায়ে গমেই পাইছে যে লাখ লাখ মানুহ ইয়ালৈ আহিছিল, সকলোকে অভ্যৰ্থনা সমিতিয়ে কিদৰে আপ্যায়ন কৰিছে। গতিকে মই ভাবোঁ এগৰাকী উপযুক্ত নেতৃত্ব দিব পৰা ব্যক্তি সাধাৰণ সম্পাদক হিচাপে নিৰ্বাচিত হৈছে আৰু আপোচ নকৰাকৈ ভৱিষ্যতে সদৌ অসম ছাত্ৰ সন্থাক আগবঢ়াই লৈ যাব। কেন্দ্ৰীয় সমিতিৰ প্ৰতিজন বিষয়ববীয়ালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। পূৰ্ব সমিতিৰ সন্মানীয় সভাপতি দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়া, সাধাৰণ সম্পাদক ৰুণজ্যোতি গগৈ ডাঙৰীয়া, মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া, পঞ্চায়ত প্ৰতিগৰাকী কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ সদস্যক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজি মোক যি গুৰুদায়িত্ব প্ৰদান কৰিলে তাৰ কাৰণে মই সকলোৰে ওচৰত ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ। সপ্তদশ কেন্দ্ৰীয় অধিৱেশনৰ দায়িত্ব অৰ্পণ কৰিছিলে অভ্যৰ্থনা সমিতিৰ সাধাৰণ সম্পাদক হিচাপে ক্ৰুটি নোহোৱাকৈ পাতিবৰ কাৰণে চেষ্টা কৰিছিলোঁ, যিখিনি পাৰিলোঁ চেষ্টা অব্যাহত ৰাখিছিলোঁ আৰু আজি নতুন কাৰ্যনিৰ্বাহকৰ সমিতিয়ে সাধাৰণ সম্পাদক হিচাপে দায়িত্ব প্ৰদান কৰিছে। গতিকে মনত খুব আনন্দ লাগিছে আৰু আহি থাকিবলগীয়া দিনত অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক ভৱিষ্যতৰ কথা ভাবি বা শৈক্ষিক ভৱিষ্যতটো কেনেকৈ আগুৱাই লৈ যাব পাৰি আৰু ইয়াৰ লগে লগে অসমৰ যিবিলাক জ্বলন্ত সমস্যা আছে, জাতিটোৰ যিবিলাক সমস্যাই জাতিটোক কোঙা কৰি আহিছে, সেই সমস্যাবিলাক সমাধানৰ কাৰণে আমি সদৌ অসম ছাত্ৰ সন্থাই ৰাইজৰ সহযোগত ৰাইজৰ অভিভাৱকত্বত কাম কৰি যাম বুলি আমি দৃঢ় প্ৰতিজ্ঞাবদ্ধ। মই এই দুলীয়াজানতে ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব লাভ কৰিছিলোঁ, আকৌ পুনৰ এই দুলীয়াজানতে মই সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ দায়িত্ব লাভ কৰিছোঁ। গতিকে মই প্ৰতিগৰাকী দুলীয়াজান বাসী ৰাইজৰ প্ৰতিগৰাকীৰ ওচৰত মই সেৱা জনাইছোঁ, প্ৰতিগৰাকীকে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আহি থাকিবলগীয়া দিনত অসমৰ হৈ ভাল কাম কৰি যাবৰ কাৰণে পুনৰবাৰ প্ৰতিগৰাকী দুলীয়াজান বাসী ৰাইজৰ মই সেৱা আশীৰ্বাদ উপদেশ কামনা কৰিছোঁ। সদৌ অসম ছাত্ৰ সন্থাৰ দায়িত্ব লাভ কৰিছোঁ, প্ৰতিগৰাকী কৰ্মীৰ মনৰ কথা ইতিমধ্যে প্ৰতিনিধিসভাত এই কথাবিলাক আলোচনা হৈছে। কা আন্দোলন অধিক তীব্ৰতৰ হ'ব, কা আন্দোলন কোনো কাৰণত অসমবাসী ৰাইজে আমাৰ ছাত্ৰ সমাজে মানি লয় তাৰ তীব্ৰ বিৰোধিতা কৰা হ'ব। আমাৰ সদৌ অসম ছাত্ৰ সন্থাৰ এটা পৰম্পৰা, আলোচনাৰে বুজাবুজিৰে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় কমিটি গঠন হয় আৰু আলোচনাৰে বুজাবুজিৰে দুলীয়াজান অধিৱেশনে দীপাংকৰ কুমাৰ নাথক পুনৰ সভাপতি আৰু শংকৰজ্যোতি বৰুৱাক সাধাৰণ সম্পাদক দায়িত্ব দিছে আৰু এখন নতুন ৰাজ্যিক কাৰ্যনিৰ্বাহক গঠন কৰিছে। গতিকে মোৰ ফালৰ পৰা দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়া আৰু শংকৰ বৰুৱালৈ মোৰ আন্তৰিক অভিনন্দন জনালোঁ। নতুন ৰাজ্যিক কাৰ্যনিৰ্বাহক আটাই বিষয়বী আৰু সমূহ সদস্যলৈ মোৰ আন্তৰিক শুভেচ্ছা জনালোঁ আৰু মোৰ দৃঢ় বিশ্বাস যে দীপাংকৰ কুমাৰ নাথ আৰু শংকৰজ্যোতি বৰুৱাৰ নেতৃত্বত এই নতুন কাৰ্যনিৰ্বাহকে অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত নিশ্চিত কৰাৰ লগে লগে, ছাত্ৰ ছাত্ৰীসকলৰ সপোন বাস্তৱত ৰূপায়িত কৰাৰ লগে লগে অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থ সুৰক্ষিত কৰিবলৈ সক্ষম হ'ব আৰু বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰি আগবাঢ়ি যাব। আৰু ইফালে হিমন্ত বিশ্ব শৰ্মাক তোলা ধুনা দিলে শংকৰজ্যোতি বৰুৱাই। আছুৰ সাধাৰণ সম্পাদক হৈয়ে হিমন্ত কটাক্ষ শংকৰজ্যোতিৰ, হিমন্ত বিশ্ব শৰ্মা আছুৰ পৰা খেদা খোৱা লোক।
আসুর পৰা খেদা খোৱা হিমন্তই নাজানে আসু কেনেকৈ পৰিচালিত হয় সেইবাবে অধিবেশনত কাজিয়া হ'ব বুলিও কৈছিল মন্ত্ৰী হিমন্তই হিমন্ত বিশ্ব শর্মা যিগৰাকী আচলতে সদৌখম ছাত্র সন্থার মজিয়া পৰা এগৰাকী খেদা খোৱা ব্যক্তি গতিকে এই খেদা খোৱা ব্যক্তিগৰাকীয়ে সদৌখম ছাত্র সন্থার আভ্যন্তরীণ ভাগ কেনেকৈ চলে তেখেতে আচলতে নাজানে যাৰ কাৰণে এনেকুৱা ধৰণৰ মন্তব্যবিলাক তেখেতে টুলুঙা মন্তব্য কৰিছিল আৰু সদৌখম ছাত্র সন্থার তেখেতে যি ভৱিষ্যৎবাণী কৰিছিল সেই ভৱিষ্যৎবাণী যে অসাৰ তেখেতৰ যে সেই মন্তব্য টুলুঙা আছিল আৰু তেখেতে হতাশাত ভুগি সেই মন্তব্য কৰিছিল আজি এই কথা আমাৰ ছাত্র সমাজে প্ৰমাণ কৰিছে আমাৰ কেন্দ্ৰীয় কমিটিৰ বিষয় বিভাগে প্ৰমাণ কৰিছে কাৰণ কোনো ধৰণৰ সংঘাত নোহোৱাকৈ কোনো ধৰণৰ ইয়াত হালাগুলা নোহোৱাকৈ এই নতুন সমিতিখন গঠন হৈছে গতিকে তেখেতে আচলতে লাজ পোৱা উচিত আৰু তেখেতে যি মন্তব্য কৰিছিল তাৰ কাৰণে তেখেতে পুনৰ হতাশা হ'ব এই কথাটো স্পষ্ট মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সাক্ষাৎ কৰি বিজেপি যোগদান বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰীৰ মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসভৱনত এই অনুষ্ঠানত উপস্থিত আছিল সভাপতি ৰঞ্জিত দাস সাংসদ তথা ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া আজি আনুষ্ঠানিকভাৱে বাক্সাৰ কুমাৰীকটাত গণসমাৱেশত বিজেপিত যোগ দিব বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰীয়ে এই অনুষ্ঠানত উপস্থিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সভাপতি ৰঞ্জিত দাস ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া মন্ত্ৰী ভৱেশ কলিতা লগতে 25,000 BPF কৰ্মীয়েও আজি বিজেপিত যোগ দিব বাক্সাৰ কুমাৰীকটাত বিশাল আয়োজন যোগদান কাৰ্যসূচীৰ আৰু অৱশেষত BPFৰ দুগৰাকীকৈ শক্তিশালী নেতা সাংসদ বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰীয়ে আনুষ্ঠানিকভাৱে আজি যোগ দিব বিজেপিত ইতিমধ্যে মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰি বিজেপিত যোগদান কৰিছে বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰীয়ে BTC নিৰ্বাচনৰ প্ৰাক্ষণত BPFত খহনীয়া ইতিমধ্যে কেইবাদিন ধৰি চৰ্চাত আছিল এই বাতৰি ইমানুৱেল মুছাহাৰীয়ে ত্যাগ কৰিব BPF বিশ্বজিৎ দৈমাৰীয়ে ত্যাগ কৰিব BPF আৰু অৱশেষত আজিৰ দিনটোত আনুষ্ঠানিকভাৱে বিজেপিত যোগদান দুয়োগৰাকী BPF নেতাৰ এতিয়া নতুন পৰিচয় গেৰুৱা বসন পৰিধান বিশ্বজিৎ দৈমাৰী আৰু ইমানুৱেল মুছাহাৰী অৰ্থনৈতিক অৱস্থা শিক্ষা দীক্ষা এমপ্লয়মেণ্ট প্ৰব্লেম কৃষি মানে ভূমি সেইবিলাকৰ বহুত সমস্যাত মানুহে জৰ্জৰিত গতিকে সেই জৰ্জৰিত হোৱা মানুহে বিচাৰি যে BTCত এটা ভাল পৰিকল্পনা লৈ সকলো দিশতে যাহাতে মানে আমাৰ সমাজ জীৱনত এটা পৰিৱৰ্তন কৰিব পাৰোঁ গতিকে এই ক্ষেত্ৰত আজি BJPৰ যিটো উদ্যোগ এই উদ্যোগত মই ভাবোঁ এতিয়া আমি BJP হিচাপে যিটো অহাকালিৰ পৰা আমি এটা মেছেজ ৰাইজক দিম সেইমতে মই ভাবোঁ যে গোটেই ৰাইজে সেইটোৱেই বিচাৰিব সেইটো ৰাইজৰ মনৰ কথা গ্ৰাম্য মহিলাই যদি বিচাৰে তেনেহ'লে আপুনি BPFক বিশ্বজিৎ BJPৰ সৈতে একত্ৰিত কৰাত ভূমিকা ল'বনে মানে ৰাজনীতি চবেই যদি একত্ৰিত হৈ যাব পাৰিলে হয় তেতিয়াতো আপোনাৰ উইদাউট কণ্টেষ্টে চবে মানে চৰকাৰটো চলাই থাকিব পাৰিলে হয় এইটো সম্ভৱ নহয় মানুহ হিচাপে চবৰে চিন্তাধাৰাবিলাক বেলেগ বেলেগ গতিকে হাগ্ৰামা মহিলাই ডাঙৰীয়া যদি আজি এই চিন্তাত একমত মানে লাইনটোত কাম কৰি যাব মানে কিবা থাকিলে হয় আজি মই BJPত যোগদান নকৰোঁ বা BJP আৰু BPFৰ মাজত আজি সেই কেৰণটো নাহিলে কেনেকুৱা মিলাই পেলাই কাম কৰাটো সম্ভৱ নহয় এবাৰ সংঘাত হোৱাৰ পিছত আপোনালোকে দেখিছে কংগ্ৰেছৰ কিমানটা বিভাজন হৈছে কিন্তু এলায়েন্সত থাকিছে একলগ হ'ব পৰা নাই আজি মানে আমাৰ মানে বিভিন্ন ৰাজনৈতিক দলত অসমত মানে ভাগ ভাগ হৈছে কিন্তু একগোট হ'ব পৰা নাই যদি হিয়াই হয় যে BPF BJP বা BPA সকলে BJP হোৱা সেইটো কেতিয়াও মানে সম্ভৱ নহয় বৰ্তমানে সংকটজনক অৱস্থাত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ স্বাস্থ্য শনিবাৰৰ তুলনাত সামান্য উন্নত হৈছে গগৈৰ স্বাস্থ্য লেবৰেটৰীৰ ফলাফল কিছু উন্নত হৈছে তৰুণ গগৈৰ গগৈৰ বৰ্তমান অক্সিজেনৰ মাত্ৰা 95-97 দেওবাৰে পুৱা এবাৰ চকু মেলিছিল গগৈয়ে পুৱা এবাৰ লৰচৰ কৰা বুলি মন্তব্য কৰে GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই শৰীৰৰ বিভিন্ন অংগ বিকল হৈ আছে গগৈৰ প্ৰস্ৰাৱৰ পৰিমাণ কম হৈ আছে প্ৰয়োজনত ডায়েলাইছিছ কৰা হ'ব গগৈৰ বৰ্তমানেও মেকানিকেল ভেণ্টিলেশ্যনতে ৰখা হৈছে তৰুণ গগৈক কৃত্ৰিমভাৱে শ্বাস প্ৰশ্বাস লৈ আছে তৰুণ গগৈয়ে আজি ৰাতিপুৱা আমি উই হেভ ৰিপিটেড অল আৱাৰ পেৰামিটাৰ্ছ লেব পেৰামিটাৰ্ছ ABG যোৱাকালি অকণমান ABGখন বেয়া আছে এচিডছিছ আছিল এতিয়া দেৰ ইজ ইম্প্ৰুভমেণ্ট ইন এচিডছিছ আমাৰ ডক্টৰৰ টাৰ্মছত যদি কওঁ আৰু হি ইজ মেইনটেইনিং পালছ BP আৰু অক্সিজেন ছেচুৰেশ্যন ইজ অলছ' ৰাউণ্ড এবাউট 95-97 খালি এটাই চিন্তা আমাৰ ইউৰিন আউটপুটটো অকণমান কম হৈছে দেট ইজ এবাউট 100 ml আমি সেইকাৰণে ফ্লুইড চেলেঞ্জটো কমপ্লিট হ'ব তাৰপিছত উই উইল
see if doctors ako bohiba, they will decide whether what is the next step to be taken for the kidney. Aru otherwise he aji ratipua spontaneous eye opening sokutu khulisil khuli saise aru common movements motor movements bili koy he motor movements akwan hoise, so that's also a good sign. So technically speaking, although he is critical, he is stable both hemodynamically and we expect that he should come out of this very soon. This is a huge group. Our medicines, cardiology, pulmonology, nephrology, endocrinology, and tau port we are having continuously. We are talking with doctors from AIIMS, Dr. Mohan Asai, video conference of Kothapati Asu. So they all are satisfied with the treatment protocol and will continue with the same treatment protocol. Intubated, mechanical ventilation bili koy, intubation kora ase, that is the story. Na itiya to he is not in a condition to be shifted and AIIMS doctor ko kaise ji treatment yet bahirot koibo, the same treatment we are doing here, so there is no point taking that exercise. Soku meli se kaise aaji? Aaji poa ebar soku meli se. No, he is on ventilator. He is conscious, semi-conscious. No, he is on mechanical ventilation, mane machine control kore. Teologe koise je sankurjonor obosthat ase teologor phalor pora jikhini chikitsa agborabo lage agborai ase odike ami kamona korisu upora nerakha jonor usorot nerakha jonor jete oti khutkale আৰু দুপৰ শিৰোনামত পুনৰ লৈছো আন এটি বাণিজ্যিক বিৰতি। Strong.